এইবাৰ কংগ্ৰেছে 290খন আসন সহযোগী দলক এৰি দিয়াৰ পৰিকল্পনা কৰিছে। অনাগত লোকসভা নিৰ্বাচনত কংগ্ৰেছে মাত্ৰ 255খন আসনত অৱতীৰ্ণ হোৱাৰ চিন্তা চৰ্চা কৰিছে আৰু এই দিশত ইতিমধ্যে ৰূপৰেখা প্ৰস্তুত কৰা হৈছে। আসন বুজাবুজিৰ কাৰণে যি পাঁচজনীয়া এখন কমিটি গঠন কৰি দিয়া হৈছিলে, এই কমিটিখনে প্ৰতিখন ৰাজ্যৰে প্ৰদেশ কংগ্ৰেছৰ মুৰব্বীৰে বৈঠকত মিলিত হৈছে আৰু এই কমিটিখনে প্ৰতিবেদন দাখিল কৰিছে মল্লিকাৰ্জুন খাৰ্গেক আৰু ৰাহুল গান্ধীক। আৰু এই কমিটিৰ প্ৰতিবেদন মৰ্মেই কংগ্ৰেছ আগবাঢ়িছে 255খন আসনত অৱতীৰ্ণ হ'বলৈ। আৰু যদিহে 255খন আসনত 2024 চনত কংগ্ৰেছ অৱতীৰ্ণ হয়, তেতিয়া স্বাধীনোত্তৰ ভাৰতবৰ্ষত কংগ্ৰেছে নিৰ্বাচনত অৱতীৰ্ণ হোৱা এইটোৱে সৰ্বনিম্ন আসনৰ সংখ্যা হ'বগৈ। ইয়াৰ বিপৰীতে কিন্তু 2019 চনত কংগ্ৰেছ দলটোৱে 545খন আসনৰ ভিতৰত 421খন আসনত অৱতীৰ্ণ হৈছিল আৰু জয়লাভ কৰিবলৈ সক্ষম হৈছিল মাত্ৰ 52খন আসনত। আসন বুজাবুজিৰ দিশত কিছু জটিলতা আহিব পাৰে, বিশেষকৈ উত্তৰ প্ৰদেশ, পাঞ্জাব, দিল্লী আৰু পশ্চিমবংগত। বিশেষকৈ পশ্চিমবংগত তৃণমূল কংগ্ৰেছৰ সৈতে স্থানীয় কংগ্ৰেছে মিটি ৰেলী কৰিব বিচৰা নাই। অনুৰূপ ধৰণে পাঞ্জাব আৰু দিল্লীতো আম আদমী পাৰ্টিৰ সৈতে স্থানীয় প্ৰদেশ কংগ্ৰেছে মিটি ৰেলী ৰাজনৈতিকভাৱে কৰিব বিচৰা নাই। ইয়াৰ বিপৰীতে উত্তৰ প্ৰদেশত সমাজবাদী পাৰ্টীয়ে বিচাৰিছে 65খন আসন। উত্তৰ প্ৰদেশৰ সৰ্বমুঠ 80খন আসন আছে। 2019 চনত কেইখনমান বিশেষ ৰাজ্যত কংগ্ৰেছে ৰাজনৈতিক মিটি ৰেলী কেইটামান স্থানীয় দলৰ সৈতে কৰিছিলে, উদাহৰণস্বৰূপে তামিলনাডুত DMK-ৰ সৈতে, বিহাৰত RJD-ৰ সৈতে ইত্যাদি। এইবাৰ কিন্তু কংগ্ৰেছে 290খন আসন সহযোগী দলক এৰি দিয়াৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্ত কিমান ফলপ্ৰসূ হয় কংগ্ৰেছৰ কাৰণে সেয়া সময়ে ক'ব। ইয়াৰ মাজতে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী আৰম্ভ কৰিছে পূবৰ পৰা পশ্চিমলৈ ভাৰত জোৰো ন্যায় যাত্ৰা। এই যাত্ৰাৰ অধীনত এখন বাছেৰে 6,700 কিলোমিটাৰ ভ্ৰমণ কৰিব ৰাহুল গান্ধীয়ে আৰু আংশিকভাৱে এক স্থানৰ পৰা আন স্থানলৈ তেওঁ পদযাত্ৰা কৰাৰো পৰিকল্পনা কৰিছে। এই পৰিকল্পনাৰ যোগেদি, এই যাত্ৰাৰ যোগেদি ৰাহুল গান্ধীয়ে অতিক্ৰম কৰিব 110খন জিলা আৰু 100টা লোকসভা সমষ্টি। মণিপুৰৰ পৰা আৰম্ভ হ'বলগীয়া এই যাত্ৰাৰ পৰিসমাপ্তি ঘটিব 67 দিনৰ পিছত মুম্বাইত, আৰু এই যাত্ৰাই অধিক সময় পাৰ কৰিব উত্তৰ প্ৰদেশত। উত্তৰ প্ৰদেশত 11 দিন এই যাত্ৰাই পাৰ কৰিব, ইয়াৰ বিপৰীতে অসমত কিন্তু 8 দিন থাকিব এই যাত্ৰা। প্ৰথমটো যি ভাৰতজোৰো যাত্ৰা আছিল ৰাহুল গান্ধীৰ, এই যাত্ৰাই ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে ৰাহুল গান্ধীৰ ভাৱমূৰ্তিৰ কিছু পৰিৱৰ্তন আনিছিল। এইবাৰ কিন্তু ৰাহুল গান্ধীৰ ভাৱমূৰ্তি পৰিৱৰ্তন কৰাৰ সময় নাই, সমাগত 2024ৰ নিৰ্বাচন। এইবাৰৰ মণিপুৰৰ পৰা মুম্বাইলৈ এই যাত্ৰাই ৰাহুল গান্ধীক ৰাজনৈতিকভাৱে কিমান লাভান্বিত কৰে আৰু কংগ্ৰেছ দলক ৰাজনৈতিকভাৱে কিমান লাভান্বিত কৰে, এয়া লক্ষণীয় হ'ব।